মানে ছোৱালীজনীক মানুহবিলাকে কোৱা শুনো নহয় যে বাহ মৰি ছোৱালী বৰ ডাঙৰ হৈ গ'ল দেই। বুজিছো বুজিছো, ঠিকেই কৈছো। আচ্ছা আহোঁ দিয়া। হয়, এই মানুহগৰাকী বৰ সাদৰী নেকি হে? সাদৰী মানুহ, কথাবোৰ একদম বৰ মিঠাকে কয়, সেইকাৰণে কাষ্টমাৰ বেছি। মৰি নেকি নামটো শুনিলে নহয় মোৰ গোটেই গাটো বেজিয়ে ফুটা দি ফুটে। কিনো কপালখন লৈ আহিছিলো নহয়, অ ভাই মোৰ সকলো ধ্বংস হৈ গ'ল। ৰবাচোন ৰবা, নাকান্দিবা, মই তোমাৰ কাৰণে ৰিচাৰ্জ কাৰ্ড এখন লৈ আহিছোগে। হে ভগৱান, ইয়াৰ ভাল বেয়া বিচাৰ বুদ্ধি কৰিবলৈ অলপমান মগজ নিদিলা কিয়? মোক কাম এটা কৰি দিব লাগিছিলে। কাম? মই ওৰা, মই এতিয়াৰে পৰা তোমালোক ছোৱালী জাতিটোৰ পৰা 10 হাত দূৰত থাকিম। মা দেউতা যাব মানে? আরে মোক হানিমুন যাবলে দিবলে পয়সা নাই, এটা তেওঁলোক কেনেকে ওলাইছে? পয়সানো কেইটকা যাব? যদি কথাটো সঁচা হয় তেনেহলে তাক মই মোৰ সম্পত্তিৰ পৰা বহিষ্কাৰ কৰিম। নিজৰ মানুহজনে যদি নিজৰ হৈ নাথাকে সম্পত্তিবোৰে কি কৰিব? হেৰি কৰক, মোক ঘৰলৈ পঠিয়াই দিয়ক। দাদালে ফোন কৰি আছো, ফোন যোৱা নাই। মোৰ মোবাইলৰ নেটৱৰ্ক বেয়া হৈ আছে। হেৰা, কিয় পঠিয়াম বাৰু? কিমান ডাঙৰ বদনাম হ'ব তুমি খবৰ ৰাখিছা জানো? তোমাকো গাঁৱত কি বুলি ভাবিব? সন্ধ্যা ঘৰলৈ খবৰ দিব নালাগে, কৈছো নহয় আমি আছো বুলি। এই পিতিককে আপোনালোক আছো বুলি কৈ দিলে নহ'ব নহয়। ঘৰত এজনী বাহিৰত এজনী কৈ থাকিলে মই কেনেকৈ থাকিম? নকৰে নহয়, মই কৈছো নকৰে। আজি আহিবলৈ দেথাক, ঠেং ভাঙি দিম। কি বুলি ভাবিছে সি নিজকে? হেৰা, এই কমলা হৌকা ধৰাক দেখিছাহে এনেকুৱা কাকতি? আছে, সেইটো আছে বুইছা। মই যেতিয়া ৰুদ্ৰমূৰ্তি ধাৰণ কৰো নহয় চব কপি থাকে, ডাঙৰ সৰু মই কাকো নাচাওঁ, কোনো হাৰি যাব নোৱাৰে। হৰা, মোৰ ৰেপুটেশ্যন কিয় খাৰাপ কৰিছা? মই ভয়তে কপি থাকো বুলি ভাবিব। মইনো কি মিছা কথাটো ক'লো? এ হ'ব হ'ব দিয়া, তুমি এটা কাম কৰা, তুমি ভিতৰলৈ যোৱা, লাল চাহ একাপ মাৰি দিয়া, চব ঠিক হৈ যাব। এইবিলাক আংমাং কথা চিন্তা কৰি থাকি একো লাভ নাই। মই কিন্তু কাইলৈ ঘৰলৈ গুচি যাম, এখেতৰ লগত মই নাথাকো। কৈ দিব মোক ঘৰলৈ লৈ যাবলৈ। দোকান বা কোনফালে আছে? দোকান থাকিলেওতো নহ'ব, ৰিচাৰ্জ কাৰ্ডো পাব লাগিব নহয়। কোনফালে কোনফালে যায়? ঐ, কাৰোবাৰ লগত পলাবলৈ লোৱা নাইতো? কি যে কথাবোৰ কোৱা নহয়, ইয়াত পলাবলগীয়া কোন আছে? তেতিয়াহ'লে কোনফালে যোৱা? অ' পাহৰিছিলোৱে, ঘৰত হুলস্থুল, বৌয়ে কান্দি কান্দি বলিয়া হৈ গৈছে। বৌ কান্দি কান্দি বলিয়া হৈ গৈছে মানে? সন্ধ্যাই কান্দিছে কিয়? ইচ, মোৰ মূৰটো কিবা নিচিনা লাগিছে। মুঠতে জানি থোৱা, বৌ যে ঘৰ থাকিব সন্দেহ আছে। কি কোৱা? অ, ককায়েকলে ফোন কৰিছে, সেইটো আহিব। ককায়েকটোলে যেতিয়া ফোন কৰিলে চেচ, সি আহিলেতো মই বৰবাদ, মোৰ মূৰটো আৰু ঘূৰাবলৈ লৈছে। আচ্ছা, মা দেউতাই কি কৰিছে? কি কৰিব আৰু, কথাটো যিমান পাৰে মেনেজ কৰিছে। মাহীয়ে বৌ কিমান বুজাইছে, নাই বৌয়ে কান্দিয়ে আছে। কোনোবাই কিবা এটা ক'বই লাগিব, ক'ব লাগিব মানে বহুত কিবা বেয়াকে কৈছে চাগে। কোনে কৈছে, কোনে কৈছে কোৱা? মোলৈ আঙুলি নুটুৱাবা দেই, বৌৰ মোবাইলত ঘৰলৈ ফোন কৰিবলৈ পইচা নাই, মই ৰিচাৰ্জ কাৰ্ড বিচাৰিহে আহিছো। অ মুণ্ডা, ৰিচাৰ্জ কাৰ্ড ক'ত পায়? কাৰ্ড এই আগৰ ফালে আলিমূৰৰ ফালে পাবা দোকানত। পামতো, তেতিয়াহ'লে মই নৰওঁ, আজি দাদা আহিলে ভাল লাগিব। হা, কিয়? নহয় মানে কথাটো ছিৰিয়াছ যে, সেইটো কাৰণে মই যাওঁ দেই। কেনেকৈ যে ঘৰলৈ যাওঁ, সন্ধ্যাই কান্দি আছে, কি কাৰণে এনেকৈ তাই দুখ পালে বাৰু? নাই নাই, মায়ে কিবা এটা কৈছে, নহ'লে দেউতাই কিবা এটা কৈছে, কাৰণটো কি? যৌতুক নহয়তো? সন্ধ্যাই কিয় কান্দিবলগীয়া হৈছে? মোৰো কিবা ইয়াতে চিঞৰি চিঞৰি কান্দি দিবলৈ মন গৈছে। অ' সন্ধ্যা, এই হেমন্ত কাকতিক আজিলৈকে কোনেও আঙুলিটোৱাই কথা ক'ব পৰা নাছিল, কিন্তু এইবাৰৰ পৰা অকল আঙুলিটোৱাই নহয়, আঙুলি ছিঙি খোজ মাৰি মাৰি কথা ক'ব। সেইটোতো হ'বই, মানুহে ৰৌটোকে ঢৌটো কৰিব, কিমানে যে কিমান কাহিনী বনাব নহয়, লগতে মোকো লেটিয়াব, মোক লেটিয়াই যে কত কাহিনী বনাব। এই কাহিনীবিলাক এটা সময়ত গৈ টিভি ষ্টেচন পাব, তাৰপিছত সেইবিলাক নিউজ হ'ব, তাৰপিছত আমাৰ ভাড়াঘৰটো দেখুৱাব, তাৰপিছত মোক দেখুৱাই এজনে চিঞৰি চিঞৰি ক'ব, মন কৰক এই ভদ্ৰলোকজনক ৰাক্ষস ৰূপীয়ে শহুৰেকৰ অত্যাচাৰত বোৱাৰী গৈ ঘৰ পালেগৈ। হেৰি, নিউজত ওলাব লাগিলে নাথে আৰু শইকীয়ানীয়ে বহি নাথাকে জানেনে?
এলেং মৰাটো বিভিন্ন সংগঠন আছে, সব মুঠতে ভাঙি ছিঙি তছনছ কৰি দিব। সব এই এই নাকাম মাতুৰ কাৰণে হৈছে। তুমি ইয়াক লাই দি দি মূৰত তুলিলা, একো এটা ক'ব নিদিয়ে। কি ক'লে? মই লাই দিছো নে আপুনি লাই দিছে? আপুনি বাপেকটো হৈ চকু দিয়া নাই কিয়? মই ঘৰৰ ভিতৰত থকা মানুহজনীয়ে, মই কেনেকৈ জানিম বাহিৰত সি কি ক'ত কৰি ফুৰিছে? বাপেকৰ আকৌ চৰিত্ৰ কি সেইটো চাব লাগিব নহয়। মাইকী মানুহজনী দেখিবহে লাগে, মুখত যি অমিয়া মা, চকুৰ যি চাৱনি। পুতেকৰ পৰা আৰু কি আশা কৰিম? সব আপোনাৰ কাৰণে। অমা দেউতা, অমা তোমালোকে কি কৰিলা সন্ধ্যাক? কোৱা কি কৰিলা? তাই কিয় এনেকৈ থাকিবলগীয়া হৈছে? কিয় এনেকুৱা অৱস্থা হৈছে তাৰ? সন্ধ্যা ঐ, আহিয়ে যে এক্টিং আৰম্ভ কৰি দিছ, কি হৈছে হা? উচ্চ বাচ্য কৰিছ যে ইমান, এইখিনি কথা আমিতো সুধিব লাগে নে তই আমাক সুধিব লাগে হা? তোৰ কাৰণে, তোৰ কাৰণে আমি মানুহৰ আগত মুখ উলিয়াব নোৱাৰা অৱস্থা হৈছে। মোৰ কাৰণে মুখ উলিয়াব নোৱাৰা অৱস্থা? তোমালোকৰ মুখ, এ তোমালোকৰ মুখখন উলিয়াই ঘূৰি ফুৰিবলৈ কোনে কৈছে? সন্ধ্যাৰ কিয় এনেকুৱা অৱস্থা হৈছে? হাই ঐ দেহি সন্ধ্যাজনী, তেজীমলাৰ পাছত চাগে তাইয়ে এনেকুৱা অত্যাচাৰ পাইছে এই অসমত। কি অপৰাধ কৰিছিল, কি অপৰাধ কৰিছিল যে তাইৰ এনেকুৱা অৱস্থা হৈছে? বাৰে বাৰে তোমালোকে তাইক কিয় এনেকুৱা কৰি আছা কোৱা? হেৰা, ইয়াক কোৱা ইয়াৰ এই অভাৰ এক্টিংবিলাক বন্ধ কৰিবৰ কাৰণে। এনেই মূৰটো গৰম হৈ আছে, মোৰ কিন্তু হাত উঠি যাব। ঐ নালায়ক নাকাম্মা, তোৰ কাৰণে, তোৰ কাৰণে এতিয়া ঘৈণীয়েৰে ঘৰ এৰি মাকৰ ঘৰে যাবলৈ ওলাইছে। মোৰ কাৰণে? আৰে মই কি কৰিলোঁ তাইক? মোৰ কাৰণে তাই ঘৰ এৰি যাব? নাই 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 নাই, আৰে আমাৰ দুটাৰ মাজত কিমান মৰম। মৰম কথা তাৰ মৰম, ময়ূৰী মাৰ কথা গম পাইছে হা? তই ঘৰৰ বাহিৰত যি মন যায় তাকে কৰি থাকিবি, আৰু ঘৈণীয়েৰ হৈ পেলাই তাই সহ্য কৰি থাকিব। হেমন্ত কাকতি ল'ৰা হৈ তোৰ ইমান নৈতিক স্খলন ঘটিল? এজনী বয়সীয়াল তামোল বেপাৰীৰ কি কৈছা? মই এইবোৰ একো বুজি পোৱা নাই। কি বয়সীয়াল তামোল বেপাৰী, কি বকি আছে এইবোৰ? যিজনী ময়ূৰী মাৰৰ ওচৰলৈ গবলা তই সদায় সদায় খাওগৈ, যিজনী ৰন্ধা আমাৰ বোৱাৰীতকে বেছি ভাল সেইজনী কথা কৈছো। ঘৈণীয়েৰক নিজ মুখেৰে কৈ থৈ গৈছিলি নহয়, কৰ এতিয়া কি কৰ? আৰু শুন, মই মোৰ সম্পত্তিৰ উত্তৰাধিকাৰীৰ পৰা তোক মই বহিষ্কাৰ কৰিছো। তোৰ একো ঠিক নাই, কাইলৈ এই সম্পত্তিটো ময়ূৰী নামৰ কি সেইজনীৰ নামত শেষ কৰি দিবি। ময়ূৰী যে পাণ দোকানী, তোমালোকক কোনে কৈছে? কোনেও ক'ব নালাগে, মই সব গম পাই আহিছো, তোৰ লগৰ এটাই মোক সকলো কৈছে। কি কৈছে? আৰে চোৱা, ময়ূৰী মানে মই সদায় যিখনত ঘৰত ভাত খাই নগ'লে মই ভাত খাওঁগৈ সেইখন হোটেল, সেইখনৰ নাম ময়ূৰী হোটেল। কিয়, তুমিওচোন কেতিয়াবা গৈ তাত কিবা কিবি খোৱা? খাওঁ, কিন্তু সেইখন হোটেলৰ নাম বৰঠাকুৰ হোটেল। বৰঠাকুৰ হোটেলেই আছিল, আজিকালি জীয়েকৰ নামত কৰিলে কাৰণে ময়ূৰী হোটেল হ'ল আৰু। খুব ধুনীয়া আদৰ সাদৰে খুৱায়, ভাল লাগে। আদৰ সাদৰে খুৱায় সেইকাৰণে তাতে খাওঁ। অ, তাৰ মানে এইজনীয়ে যে ময়ূৰী নামটো মূৰত ভৰাই হায় ব্যয় কৰি আছে, আমাৰো যে মূৰটো গৰম কৰি আছে, সেইজনী ময়ূৰী এইজনী ময়ূৰী, আৰুনো কোন ময়ূৰী হ'ব? কিয়, তামোল পাণ বিক্ৰী কৰা কোনোবা ময়ূৰী তোৰ লগতে যে কৈছিল। কি যে কৈ থাকা নহয়, ক'ৰ তামোল পাণ বেপাৰীৰ লগত মোৰ কাৰবাৰ হ'ব? না মই তামোল খাওঁ, না মই চিগাৰেট খাওঁ, না মই গুটখা খাওঁ, ইমান ভাল ল'ৰাটো। কিন্তু এই যে দুখ পালে মনটোত, ইচ মোক ভুল বুজি চোৱাচোন, বুকুখনে কেনেকৈ কান্দিছে তাইৰ। অ সন্ধ্যা, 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 কি কৰিছা এইবোৰ? সন্ধ্যা ঐ, নামাতিব মোক, যাওক সেইজনী মৰিনে চৰি ওচৰলে, তাইক যদি ইমানে ভাল পাইছিলে মোক বিয়া পাতি জীৱনটো কিয় ধ্বংস কৰিলে? তুমি কি মোক সন্দেহ কৰিছা নেকি? প্ৰভু, এইজনী সন্দেহ কৰাৰ আগতে মৰি নাথাকিলো কিয়? কিহৰ সন্দেহ? মা দেউতা হতেও স্বীকাৰ কৰিছে, আপোনাৰ তেজপুত্ৰ কৰিব। মা দেউতাই কি কৰে তাত মোৰ একো ক'বলগীয়া নাই, কিন্তু তোমাক যে মই মোৰ বিশ্বাস জন্মাব নোৱাৰিলো, ডাইৰেক্ট ডাইৰেক্ট ইয়াত দুখ লাগিছে। নাই, মই আৰু জীয়াই নাথাকো বুইছা। ইয়াৰ মানে ইমান কোনো চিন্তা কৰাৰ মাথাই নাই একদম, থকা হ'লেতো বহুত ওপৰলৈ উন্নতি কৰিব পাৰিলেহেঁতেন। মই এটি মৰি যাম, তুমি ক'বা যে ই মোৰ মৰমত মৰি গ'ল। তুমি অলৰেডি পৰা হ'লাই, তোমাৰ এই সেন্দুৰ মুচি দিয়া। ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, ইউনিবিক কুকিজ,
Hawkins. Up paye 25 rupees ka toothbrush muft. 65 rupees ke anchor white toothpaste ke saath. Dinosaur. Pehli jhalak kare khubsurat asar. Airtel prepaid promise. 448 on hokoru pua jabo. Horlicks. Lotus white glow. Doritos. Aru platina comportec. Theke soni khwani khet. মই মরি যাম সন্ধ্যা মই মরিম কত আছে কত আছে কত আছে কত আছে রসি কত আছে হ্যাঁ রসি লাগে মোক রসি কত আছে হ্যাঁ রসি কত আছে কি করা যায় ইয়াত আছে নাকি রসি হ্যাঁ নাই মোর এক কথা মই মরি যাম মই মরিম বলে কচু আজি মরিমে না এতিয়া রসি নাই নাই রসি নাই ঘরের বস্তুবোৰ কত থাকে বস্তু এটা বিচাৰি নাপাও সময়ত এইখন এইখন মেৰিয়াই ডিঙিত মই আজি মরি যাম তুমি কবা যে এই মোর মরমত মরি গল তুমি অলরেডি পড়া হলাই তোমার এ হ্যান্ডল মুছি দিয়া এ না রব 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 আপনি হসকে মইব নেকি আরে মুখ যদি তুমি বিশ্বাস নকৰা মই জিয়াই থাকি কি লাভ এই যে মই মরি যাম মই মরি যাম শুনক না মরি বৰ হসকে ভাল বনাই নেকি হসকে বৰ আঠে পেঠে বহাই নেকি তাই হসকে বৰ আদৰ হাদৰ কৰে নেকি ৰবা আদৰ হাদৰ কৰে আৰু তালে অকল মইয়ে না যাও দেউতাও যায় দেউতাটো মুটকে অলপ বেছিয়ে যায় আজিকালি জেনিবা অলপ কমিছে কি দেউতাও মা ও মা তাৰ মানে বাপেকে পুতেকে একেজনীকে ও বেয়া নাপাবা ওলাই গ'ল জোৰছে চোৱা একেজনী নহয় ও একেখন মানে সেইখন এখন হোটেল সেই হোটেলখনৰ নাম ময়ূৰী বুজি পাইছানে আগতে সেইখন হোটেলৰ নাম বৰঠাকুৰ আছিল বৰঠাকুৰৰ এজনী ছোৱালী জন্ম হ'ল জন্ম হোৱাৰ পিছতে তাইৰ নাম ৰাখিল ময়ূৰী আৰু তাইৰ নামতে হ'ল সেইখন ময়ূৰী হোটেল আমি সেইখনত কেতিয়াবা কেতিয়াবা খাওঁ খুব ভালকৈ খুৱাই দেউতাকো সুধি চাবা দেউতায়ো খায় তুমি এটা কাম কৰিবা কেতিয়াবা মোৰ লগত ওলাবা অকণমান ফুৰাই মেলি আনিম জেগাবোৰ চা চিনাকি হৈ ল'বা দেই তাৰ মানে ময়ূৰী মাইকী মানুহ নহয় হয় হয় নহয় ময়ূৰী ছোৱালী হয় জন্ম হোৱা বেছিদিন হোৱা নাই নামাকৰণ হৈছে ময়ূৰী ধেত্তেৰি মই এনেই ভয় খাইছিলোঁ মানে মই আপোনাক বহুত ভাল পাওঁ আৰু আপুনি কাৰোবাক ভাল পাওঁ বুলি ক'লে মোৰ বৰ বেয়া লাগে সন্দেহ হয় এতিয়া তোমাৰ সন্দেহ দূৰ হ'ল চোৱা সন্ধ্যা বাদুলিয়ে যিদৰে অকল কল থকাৰ কথা চিন্তা কৰে ময়ো কিন্তু অকল তোমাৰ কথাই চিন্তা কৰি থাকোঁ দেই তাৰমানে আপুনি বাদুলি আৰু মই কল কিনো কথাবোৰ কৈ থাকে নহয় কি কৰে লিখিব কোনোবাই অ' মাত এষাৰ দিবচোন মানে ভুল হৈ গল মৰি এখন হোটেল হে মই মানে পিটিকে বেলেগ ভাবি ললো এই হারামির নেগুরটো দিব আছে পাঁচ মাহ কলিতা দুমাহ আগর বিহারীর মাহ আগলে হিসাব নকর আর মূর্তু বেয়া হলে দেউতা কি প্লেন করছা এইবিলাক কি প্লেন বনাইছা নিজের লড়াটো ফুরবলে যাওয়া বন্ধ করে নিজে ফুরবলে ওলাইছা আমার তো ফুরবলে যাওয়া বলে নকয় সেটুক তীর্থ ভ্রমণ বলে কয় আমার অশান্ত আত্মাক অকনমান শান্তির প্রয়োজন আমিও ফুরবলে যাব খোঁজা নাছিল হানিমুনত যাব খুঁজিছিল ঐ হানিমুনলৈ যোৱা আৰু তীৰ্থ ভ্ৰমণলৈ যোৱাৰ মাজত পাৰ্থক্য আছে শুন আমাৰ তীৰ্থ ভ্ৰমণত লাখ লাখ টকা নালাগে কোনো ডাঙৰ বিলাসী হোটেলো নালাগে ধৰমশালা এটা হ'লেই হৈ গ'ল ঐ পাৰিবি পাৰিবি তহঁতে ধৰমশালাত থাকিবলৈ ধৰমশালাত নোৱাৰ আৰু কৈছোৱেই নহয় আমাক লাখ লাখ টকা নালাগে
10,000-20,000 হৈ যাব এটা কাম কৰ বুইছে মই তোক 10,000-20,000 টকা দি দিউ জলৈ যাও জি কৰক কৰি থাক 10,000-20,000 আৰে 10,000-20,000 টকাৰে মই কি কৰিম মই শিলংগ লৈকে যাব নোৱাৰিম তাতকৈ আৰু মই বেছি দিব নোৱাৰো এ এসা হিচাপ ভাড়াতিয়াই পইচা দিবলৈ বাকী আছে এটাই 5 মাহ অলপ দিনৰ পিছত 6 মাহ হ'ব এটাৰ 2 মাহ এই এইবিলাকৰ খবৰ ৰাখিছ তই হা পইচা বিচাৰিলে হয় নেকি এইবিলাকতো খবৰ ৰাখিব লাগে আৰে ইমান দিন পইচা দিয়া নাই যদি ৰাখি থৈছা কিয় ইমান দিনে প্ৰথমতে মাৰেহে ৰাখিলে মইতো কেতিয়াবাই খেদিব লৈছিলোঁ মাৰে ক'লে যে বিয়াত কামত আহিব এতিয়া নাই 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 এতিয়া আৰু ৰৈ থাকিবলৈ নাই আমাৰ স্বাৰ্থ পূৰণ হৈ গ'ল যেতিয়া ইহঁতক আৰু খেদিব লাগে চাওঁ হিচাপটো দিয়া মই ইহঁতৰ লগত চব হিচাপ নিকাচ কৰি আহোঁ আৰে হানিমুন যাবলৈ পইচাৰ কাৰণে হাইৰাণ হৈ আছোঁ ইহঁতে ভাড়াকেইটা বন্ধ কৰি থৈ দিছে ইহঁতক মই দিয়া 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 আৰু এতিয়া চোৱা তুমি মই সিহঁতক কেনেকৈ ঘৰৰ পৰা খেদি আছো খেদিলে নহ'ব নহয় ভাই এই পইচাকেইটাটো আদায় কৰিব লাগিব ইয়াৰ মানে ইমান কোনো চিন্তা কৰাৰ মাথাই নাই একদম থকা হ'লেতো বহুত ওপৰলৈ উন্নতি কৰিব পাৰিলেহেঁতেন শ্ৰাম দেখা যাওকচোন বাৰু নহয় মানে আনকালে যিটো ল'ৰাক ঘৰ খালী কৰিব ক'লেই অ'দা ঘৰ খালী কৰিবলৈ নক'ব ভৰিত পৰি থাকোঁ আজি ইমান সহজতে কৈ দিলি যে জীৱনটোত বহুত ধেমালি কৰিলোঁ এতিয়া মই মোৰ জীৱনটোক লৈ অলপ ছিৰিয়াছ হৈছোঁ কপালখন কুচাই বেলেগ এটা এক্সপ্ৰেছন দি মোৰ আগত কথা ক'ব নালাগে হ'ব কাইলৈ ৰাতিপুৱাৰ ভিতৰত ঘৰ খালী কৰ শুনিলি নহয় কালিলৈ ৰাতিপুৱাৰ ভিতৰত আৰু যদি ঘৰ খালী নকৰ মোতকৈ কিন্তু এই পৃথিৱীত বেয়া মানুহ আৰু বেলেগ কোনো নহ'ব তই এতিয়া যে আকৌ এবাৰ হাঁহি দেখুৱাইছ মোক তাৰমানে তই কি বুজাব বিচাৰিছ মাক তেল মাৰি তই আকৌ এই ঘৰখনত থাকি যাবি মই তোক একো কৰিব নোৱাৰিম নেকি সেই ৰামো নাই সেই অযোধ্যাও নাই হা অ মুণ্ডা এই হাঁহি সেই হাঁহি নহয় এই হাঁহি বেলেগ হাঁহি কি বেলেগ হাঁহি হ'ব তাৰমানে তই মোক হাঁহিছ হয় নহয় শুন ৰাতিপুৱা অফিচ যোৱাৰ সময়ত তোক যদি মই কেনেবাকৈ দেখা পাওঁ তই গম পাই যাবি যে এই মুন কাকতি কি বস্তু হ'ব মুণ্ডা কাইলৈ 8-9 বজাৰ ভিতৰত মই ঘৰ খালী কৰি দিম অকণো চিন্তা নকৰিব ৰচুৰ তই ইমান সহজতে যে ঘৰটো খালী কৰি দিম বুলি কৈ দিলি কথাটো কি অ এৰা মুণ্ডা মোৰ কাৰণে এতিয়া বহুত কথাই সহজ হৈ গৈছে আচ্ছা নহয় মানে আনকালে যিটো ল'ৰাক ঘৰ খালী কৰিব ক'লেই অ'দা ঘৰ খালী কৰিবলৈ নক'ব ভৰিত পৰি থাকোঁ আজি ইমান সহজতে কৈ দিলি যে কাইলৈ ঘৰ খালী কৰি মই সেই মধ্য গৰু মৰালৈ মই একেবাৰে গুচি যাম নহ'লে মুণ্ডা তই এতিয়া কান্দিছ যে তিনকিনিয়া বৰষুণত ঘৰ উটি যায় কাহি বাতি ভাতৰ চৰু পানী টুটি যায় তিনকিনিয়া বৰষুণত ঘৰ উটি যায় কাহি বাতি ভাতৰ চৰু পানী টুটি যায় সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইউনিবিক কুকিজ
হকিন্স অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনোসর পহলি ঝলক করে খুবসুরত আসর এয়ারটেল প্রিপেড প্রমিস 448 অট হকলু পোয়া যাব হরলিক্স লোটাস হোয়াইট গ্লো ডোরিটস আর প্লাটিনা কম্পোর্টেক থেকে সরি খানি হে